Praneshwari, Praneshwari Roma. ও দেখিছা নে বাৰো এ কি কাণ্ডখন হৈ গল এ গল গল এ হাঙ্গ খোৱা বালিও হে তল গল এ অলপতে সন্তুষ্ট হোৱা হে দেৱতা বুলি এ চন্দ্ৰবেগ ব্ৰাহ্মণে হে জেনে তেনে ভাত মুঠি মুকলাই আছিল এতিয়া তাৰো ভিকাচন এ ভাগে এতিয়ানো বাৰু প্ৰভুৱে এই লাজমান এৰি এই সুন্দৰীৰ পাছে পাছে ঘূৰি ফুৰিব লাগেনে বাৰু অ ডিঙি থৰ পমালা নাই অ হাতত দম্বৰো দেখোনো না দিগম্বর হই এ আহা প্রাণেশ্বরী এ আহা প্রাণেশ্বরী বলি গুটে পর্বত পাহাড় একাকার করে ঘুরে ফুরিছ নাই নহব প্রভু কিবা এটা করে যেনে তেনে ইয়ার পর মুকলাব লাগিব পূজা ভাগে করব লাগবে ব্ৰাহ্মণৰ ব্ৰহ্ম শক্তি তুমি ঈশ্বৰ হৈও বুজিব নোৱাৰিলা
তুমি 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 ভ্রষ্টাংশৰ আৰু আৰু ভ্রষ্ট ৰূপত জন্ম লবলৈ তোমাক মই দিওঁ অভি উন্মত্ত হস্তিয়ে যেনেকৈ হস্তিনীৰ পাছে পাছে ঘূৰি ফুৰাৰ দৰে তুমি ঘূৰি ফুৰিলা দুৰ্জয় অসুৰ গজ কেতু ৰূপত তোমাৰ এক ৰূপ এই পৃথিৱীত প্ৰকাশিত আৰু যি অসুৰৰ অৰ্ধভাগ গজৰ আকৃতি লৈ তোমাৰ তোমাৰ এই কলংকিত কামনাৰ কাহিনী এই জগতত প্ৰকাশ পাব এই জগতত প্ৰকাশ পাব জগতত